ভাৰতবৰ্ষত আৰু অসমত এটা বস্তু বৃদ্ধি হৈছে, সেইটো হৈছে কি, অন্ধবিশ্বাস কিন্তু বৃদ্ধি হৈছে। অন্ধবিশ্বাসক কিন্তু আমাৰ দৰে ব্যক্তিয়ে ৰোধ কৰিব পৰা নাই। চন্দ্ৰলৈ যান পঠিয়াওঁতেও মন্দিৰত সেই কিবা পূজা অৰ্চনা কৰা হৈছে, আৰু তেওঁলোকে চিকিৎসকেই হওক বা বিজ্ঞানীয়েই হওক ভগৱানৰ কথা কয়। কিয় কয় সেইবিলাক ভিতৰুৱা কথাবিলাক আমি জানো, মই বুজি পাওঁ কিয় কয়, কম নেকি কিয় কয়, এইকাৰণে কয়। তেওঁলোকে যদি মিছনত ফেইল হৈ যায়, এজন যদি চিকিৎসা কৰ্মী যদি ক'ৰবাত ফেইল হৈ যায়, তেতিয়া ভগৱানৰ ওপৰত দিব, হয়নে নহয়? হিন্দু হওক, খ্ৰীষ্টিয়ান হওক, ইছলাম হওক, ধৰ্মান্ধ হৈছে, ধৰ্মৰ পিছত চূড়ান্তভাৱে অন্ধ মানুহবিলাক, আৰু ই কিন্তু সাংঘাতিক বেয়া হৈছে আৰু অন্ধবিশ্বাস বাঢ়িছে। আৰু এই উচতনিমূলক হৈছে, উচতনিমূলক হোৱাৰ কাৰণে চিকিৎসালয় আৰু চিকিৎসকৰ কাষলৈ নগৈ পেলাই ক'লৈ যায়, তেওঁলোকে বেজ তান্ত্ৰিকৰ ওচৰলৈ যায়, মন্দিৰলৈ যায়, তাতেই গ'লে সকলো ভাল হ'ল। বিজেপি চৰকাৰৰ দিনত অন্ধবিশ্বাস হ্ৰাস হোৱা নাই, বৃদ্ধিহে হৈছে। এই কিন্তু কথাটো কিন্তু হয়, এইটো একেবাৰে নৎসাত কৰিব নোৱাৰি। ধৰ্মান্ধতাৰ কবালত কিন্তু এতিয়াও ভাৰতবৰ্ষ আৰু অসম কিন্তু আছে। কেনেকুৱা মানসিকতাৰ মানুহৰ কবলত, কৰাল গ্ৰাসত আমি পৰিছোঁ, কিমান অন্ধ, কিমান পিছপৰা, কিমান ধৰ্মান্ধ মানুহে আমাক শাসন কৰি আছে। গতিকে ইয়াৰ পৰা কিন্তু আমি মুক্ত হ'বলৈ হ'লে আমাৰ সাধাৰণ ৰাইজ কিন্তু সজাগ হ'ব লাগিব। মই অন্ধবিশ্বাসৰ বিৰুদ্ধে কাম কৰিছোঁ, ঠিকেই আছে, কিন্তু চৰকাৰে যদি চিকিৎসা ব্যৱস্থাৰ নামত যদি কেৱল বিল্ডিং মানে অট্টালিকা নিৰ্মাণ কৰে, কোনো যদি সুব্যৱস্থা নাথাকে, তেতিয়াহ'লে এই মানুহবোৰতো বেজৰ ওচৰলৈ যাবলৈ বাধ্য ন। চিকিৎসা সুব্যৱস্থা নোপোৱাৰ কাৰণে এই অন্ধবিশ্বাসৰ কবলত পৰিছে। ক'ৰবাত আপোনাৰ চিকিৎসকৰ অভাৱ, বিল্ডিং কিন্তু চবতে আছে দেই, ক'ৰবাত এণ্টিভেনম 30টা আছে, ক'ৰবাত এণ্টিভেনম আছেনে নাই তেওঁলোকে ক'বই নোৱাৰে, কেইটা আছে মানে তেওঁলোকে হিচাপ দিব নোৱাৰে। আৰু তেজপুৰ চিকিৎসা মহাবিদ্যালয়তো মই দেখিবলৈ পাইছিলোঁ যে চৰকাৰৰ ফালৰ পৰা বিশেষ কোনো সৰ্বচিকিৎসাৰ ৱাৰ্ড নাই, জৰুৰীকালীন চিকিৎসা ব্যৱস্থা দুখন মাত্ৰ বেড আছে। বৰ্তমানৰ মুখ্যমন্ত্ৰী, তেওঁলোকৰতো মোৰ নালাগে যে আন্তৰিকতা আছে, তেওঁলোকে কেৱল আট্টালিকা নিৰ্মাণ কৰা, নিৰ্মাণ আট্টালিকা নিৰ্মাণ কৰিলে কি কি সুবিধা হয় ব্যক্তিগতভাৱে আপোনালোকে বুজিছে নিশ্চয়, বা সকলো দৰ্শকেও বুজি পাব কথাটো। হুৱে কি কৈছে, বিশ্ব স্বাস্থ্য সংস্থাই কি কৈছে, যে যদি কোনো সাধাৰণ নাগৰিকে যদি সুচিকিৎসা ব্যৱস্থা লাভ নকৰে, তেতিয়াহ'লে মৌলিক অধিকাৰ উলংঘন আৰু মানৱ অধিকাৰ খৰ্ব। মই এজন মানৱ অধিকাৰ কৰ্মী হিচাপে মোৰ দায়িত্ব আৰু কৰ্তব্য যে সাধাৰণ মানুহে যাতে চিকিৎসাৰ সুব্যৱস্থা পায়। কিমান সময় পাব চিকিৎসা কৰিবলৈ, এণ্টিভেনম কিমানটা প্ৰয়োগ কৰিব লাগে, কোনোবাই বহুত চিকিৎসকেতো দুটা তিনিটা কৰিব লাগে বুলি জানে, কিন্তু দুটা তিনিটা নহয়, অতি কমেও 20টা দিব লাগে, আপুনি জানেনে নাজানে নাজানো, কিন্তু 20টা দিব লাগে, 50টা এণ্টিভেনম দিও মানুহক জীয়াই তুলিছে। সৰ্প দংশন কৰিলে চিকিৎসালয়লৈ যাব লাগে, কোনটো সৰ্প কেনেকুৱা, বেজ তান্ত্ৰিকৰ ওচৰলৈ যাব নালাগে, ভূৰ বা কিবা নাও বনাই নদীত উটুৱাই দিব নালাগে, এইবিলাকৰ ওপৰত মই সজাগতা কৰি আহিছোঁ। আপুনি আকৌ সময়ে সময়ে এনেকুৱা প্ৰেছাৰ ক্ৰিয়েট কৰি থাকিব লাগিব নেকি, তেওঁলোকক চৰকাৰ সোঁৱৰাই থাকিব লাগিব নেকি, আকৌ দুবছৰৰ পিছত আকৌ এইটো এনেকুৱা হ'ব নেকি যে আকৌ তেওঁলোকে মানে ব্যক্তিগত চিকিৎসালয়লৈ মানে এই ৰোগী দৌৰিব লাগিব নেকি? নমস্কাৰ, নৰ্থ ইষ্ট নাওৰ প্ৰতিগৰাকী দৰ্শকক মই কল্পজ্যোতি শইকীয়াই স্বাগতম জনাইছোঁ। আৰু আজি হৈছে আন্তঃৰাষ্ট্ৰীয় সৰ্প দংশন সজাগতা দিৱস, আজি 19 ছেপ্টেম্বৰ। আৰু বহুতে এই কথা হয়তো নাজানে, 2018 চনৰ পৰা এই দিনটোত আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ৰ যি সৰ্প দংশন সজাগতা যি দিৱস, সেই দিৱস পালন কৰি অহা হৈছে, যদিও আজিও কিন্তু ৰাইজৰ মাজত যি সজাগতা, সৰ্প দংশনৰ বিৰুদ্ধে যি সজাগতা, সেয়া কিন্তু আজি গঢ় লৈ উঠা নাই। আৰু এই ক্ষেত্ৰত আমি কিছু কথা পাতিম। আজি আমাৰ সৈতে উপস্থিত আছে ৰাষ্ট্ৰীয় পৰ্যায়ৰ মানৱ অধিকাৰ কৰ্মী ডক্টৰ দিব্যজ্যোতি শইকীয়া। আপোনাক আমাৰ এই অনুষ্ঠানৰ মাজলৈ স্বাগতম জনাইছোঁ। নমস্কাৰ। প্ৰথমতে মই আপোনাক এটা কথা কৈ লওঁ যে চন্দ্ৰযান 3 চন্দ্ৰ পালেগৈ, আৰু এইটো সময়তো কিন্তু অসমত বিভিন্ন ঠাইত বিভিন্ন বাতৰি আমি পাইছোঁ, সৰ্প দংশন যদি কাৰোবাৰ মৃত্যু হয় তেতিয়াহ'লে কলৰ ভূৰত বিভিন্ন পূজা পাতল কৰি তেওঁক উটুৱাই দিয়া হয়, আৰু
ভাবা হয় যে তেওঁ সম্ভৱত জীয়াই তুলিবই কোনোবাই, তেনেকুৱা ধৰণৰ অন্ধবিশ্বাসখিনি এতিয়াও কৰাল গ্ৰাসত সোমাই আছে। যিহেতু আপোনালোকে সৰ্প দংশনৰ যি বিৰুদ্ধে যি সজাগতা সেয়া আপোনালোকে সৃষ্টি কৰিব চাই আছে, কিন্তু তেনে সময়তে যদি এনেকুৱা ধৰণৰ ঘটনাবোৰ ঘটি থাকে তেতিয়াহ'লে ৰাইজৰ মাজত যি সজাগতা সৰ্প দংশনক লৈ সেয়া জানো গঢ় লৈ উঠিব কিভাৱে? চাওক, মই অকণমান পিছলৈ যাব লাগিব বা আগলৈ যাব লাগিব। মোৰ 24 বছৰ হৈছে সামাজিক জীৱনৰ লগত মই জড়িত বা কাম কৰা, আৰু ধৰক 24 বছৰ পিছত আজি 15 বছৰমান হৈছে মানৱ অধিকাৰ কৰ্মী হিচাপে মই কাম কৰা। আৰম্ভণিৰ পৰা মই অন্ধবিশ্বাসৰ বিৰুদ্ধে কাম কৰি আহিছোঁ। ডাইনীৰ নামত যি নিৰ্যাতন হত্যা কৰা হয় ডাইনীৰ নামত, এইবিলাকৰ বিৰুদ্ধে মই কাম কৰি আহিছোঁ আৰু ক্ৰমান্বয়ে সফলতালৈ আহিছোঁ। তাৰ পৰৱৰ্তী পৰ্যায়ত মই সৰ্প দংশনৰ ওপৰত সজাগতাৰ সৃষ্টিৰ কাৰণে মানুহৰ কাষ চাপিছোঁ। যেতিয়া আমাৰ অন্ধবিশ্বাসৰ বিৰুদ্ধে যিবিলাক সভা অনুষ্ঠিত হয় সেই তেনেকুৱা অনুষ্ঠান আদিত, কিন্তু আপুনি যিটো কৈছে যে চন্দ্ৰযান 3 গৈ পালে ভাৰতবৰ্ষ বহুত বিজ্ঞানৰ ক্ষেত্ৰত আগবাঢ়ি গৈছে, হয় কথাটো। বহু মানুহে এই যিবিলাক আমাৰ চাইণ্টিফিক যিবিলাক ইকুইপমেণ্ট সেইবিলাকক ইউজ মানে মিছইউজ কৰে, দেই মিছইউজ বুলি মই কৈছোঁ যে ইউজ কৰিব নাজানে। আৰু এতিয়া কথাটো হ'ল যে এতিয়াও যি হাৰত চিকিৎসা ব্যৱস্থা আমাৰ ভাৰতবৰ্ষত বা অসমত হ'ব লাগিছিলে আজি কিছুদিনৰ আগলৈকে বা বৰ্তমান সময়লৈকে সেই হাৰত বৃদ্ধি হোৱা নাই আৰু মানুহৰ মাজত সজাগতাৰ সৃষ্টি হোৱা নাই। আৰু সেয়েহে কি হৈছে, বহুত মানুহে এতিয়াও সৰ্পই দংশন কৰিলে এটা বিশ্বাস তেওঁলোকৰ আছে, যিটো বিশ্বাস অন্ধবিশ্বাস। সেই অন্ধবিশ্বাসৰ আলম লৈ তেওঁলোকে বেজ বা তান্ত্ৰিক বা ওজাৰ ওচৰলৈ যায় আৰু সেইবিলাক যেতিয়া ভাল কৰিব নোৱাৰে তেতিয়া এখন ভূৰ বনাই পেলাই নদীত উটুৱাই দিয়ে। বহুত শিক্ষিত মানুহকো এনেকুৱা কৰা দেখিবলৈ পাইছোঁ। গতিকে মোৰ এজন এক্টিভিষ্ট হিচাপে, এজন মানৱ অধিকাৰ সামাজিক কৰ্মী আৰু মই এজন অন্ধবিশ্বাসৰ বিৰুদ্ধে কাম কৰি অহা এজন কৰ্মী হিচাপে মোৰ দায়িত্ব আৰু কৰ্তব্য, আৰু ইয়াৰ ওপৰত মই বিশেষভাৱে কাম কৰিছোঁ। কিন্তু এতিয়াও যি হাৰত এইটো মানে বন্ধ হ'ব লাগিছিলে সেই হাৰত এতিয়াও হোৱা নাই। আজি 3-4 দিন আগত জোনাইত এটা ঘটনা এনেকৈ সংঘটিত হৈ গৈছে, কিন্তু আশা ৰাখিছোঁ আজিৰ দৰে আপোনালোকে যেনেধৰণে আহিছে মোৰ ওচৰলৈ, আজি ধৰক আন্তঃৰাষ্ট্ৰীয় সৰ্প দংশন সজাগতা দিৱস, এই সজাগতাটো আমি যেতিয়া ৰাইজৰ মাজলৈ লৈ যাম, ইয়াত আৰু আমি আলোচনা যিহেতু কৰিম, তেতিয়া এই বিজ্ঞানৰ বা চিকিৎসা বিজ্ঞানৰ যিবিলাক কথা দিশ আমাৰ মাজলৈ আহিব ডেফিনেটলি মানুহে বুজি পাব আৰু এইটো ক্ৰমান্বয়ে হ্ৰাস হ'ব। আৰু এটা কথা এইখিনি সোধোঁ, আধুনিক চিকিৎসা বিজ্ঞানৰ বা আধুনিক চিকিৎসা যি পদ্ধতি সেয়া বহুত প্ৰসাৰতা লাভ কৰা বুলি কোৱা হয়, বা বিজেপি চৰকাৰ শাসনলৈ অহাৰ পৰা স্বাস্থ্যখণ্ডৰ আমূল পৰিৱৰ্তনৰ কথা কোৱা হয়, আৰু বিশেষকৈ বৰ্তমানৰ যিগৰাকী মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা, তেওঁ বহুকেইটা তাৰমানে এটা দশক বুলিয়েই ক'ব লাগিব তেওঁ স্বাস্থ্য বিভাগৰ দায়িত্বত আছিল। স্বাস্থ্য বিভাগৰ ইমান এক প্ৰসাৰতা হোৱা বুলি কোৱাৰ পাছতো যি সৰ্প দংশন কৰাৰ পিছত যি চিকিৎসা পদ্ধতি সেয়া উন্নত হোৱা নাই নেকি, বা মানুহৰ মাজত যি অন্ধবিশ্বাস জৰা ফুকা বা নদীত পানীত উটুৱাই দিয়া এই অন্ধবিশ্বাসবিলাক কিয় গ্ৰাস লৈ উঠিছে এনেকুৱা এক চিকিৎসা বিজ্ঞান পদ্ধতি থকাৰ পাছতো? দৰৱতো আছে নিশ্চয়কৈ সৰ্পদংশন কৰিলে, কি ক'ব এই ক্ষেত্ৰত? চাওক, এতিয়া মই ক'ব বিচাৰোঁ যে আপুনি বৰ্তমানৰ মুখ্যমন্ত্ৰীৰ কথা কৈছে, তেওঁ বা এটা দশকতকৈও অধিক কাল তেওঁ স্বাস্থ্যমন্ত্ৰী আছিল। মই বহুত সময়ত অসমৰ বিভিন্ন মডেল হস্পিটেললৈ গৈছোঁ, 100-bedded হস্পিটেললৈ গৈছোঁ, কিন্তু তাত মই দেখিছোঁ ব্যাগুম এটা অট্টালিকা। সেই অট্টালিকাৰ ভিতৰত, মই অট্টালিকা বুলি কৈছোঁ দেই হস্পিটেলখনত, অট্টালিকাৰ ভিতৰত চিকিৎসকৰ অভাৱ, বেডৰ অভাৱ, আপোনাৰ কোনো মেডিচিন নাই। তেতিয়া মই যেতিয়া ৰোগীবিলাকক লগ পাওঁ তেওঁলোকে হতাশ হৈ ঘূৰি যায়। তেওঁলোকে আপুনি কওক মই অন্ধবিশ্বাসৰ বিৰুদ্ধে কাম কৰিছোঁ ঠিকেই আছে, কিন্তু চৰকাৰে যদি চিকিৎসা ব্যৱস্থাৰ নামত যদি কেৱল বিল্ডিং মানে অট্টালিকা নিৰ্মাণ কৰে, কোনো যদি সুব্যৱস্থা নাথাকে তেতিয়াহ'লে মানুহবোৰতো বেজৰ ওচৰলৈ যাবলৈ বাধ্য ন, ক'ত যাব মানুহবিলাক, বেজৰ ওচৰলৈ যাব, ডেফিনেটলি যাব। আমি বাধা দিম, আমি বুজাব পাৰোঁ, কিন্তু মইতো চৰকাৰ নহয় বা মই চৰকাৰৰতো মুৰব্বী নহয়, মই এজন সামাজিক কৰ্মী, মই এজন মানৱ অধিকাৰ কৰ্মী, মই এইটো মানুহৰ মাজলৈ সজাগতাৰ কাৰণে নিবহে পাৰোঁ, কিন্তু বাকীতো চৰকাৰৰ দায়িত্ব আছে। চৰকাৰে কি হিচাপে কৰিছে তেতিয়াহ'লে? অ'
কেবল যদি বিল্ডিং হয়, কেবল যদি অট্টালিকা হয়, চিকিৎসা ব্যৱস্থাৰ যদি সুব্যৱস্থা নহয়, তেতিয়াহ'লে এনেকুৱা ধৰণৰ ঘটনা এইটো ঘটি থাকিব। গতিকে এই কথাটো আপুনি যিটো প্ৰশ্ন কৰিছে তাৰ উত্তৰটো এনেকুৱা ধৰণৰে যে আমাৰ অট্টালিকা হৈছে, চিকিৎসা ব্যৱস্থা যি হাৰত হ'ব লাগিছিলে, দেই মই হাৰটো কথা কৈছোঁ, যি ধৰণে সুবিধা সাধাৰণ নাগৰিকে পাব লাগিছিলে, নাগৰিকৰ মৌলিক অধিকাৰ, ইয়াত মৌলিক অধিকাৰ খৰ্ব কৰা হৈছে, চিকিৎসা সুব্যৱস্থা নোপোৱাৰ কাৰণে এই অন্ধবিশ্বাসৰ কবলত পৰিছে। হয়, দেখা পোৱা গৈছে যে বিভিন্ন ধৰণৰ মেডিকেল কলেজৰ সংখ্যা বৃদ্ধি কৰি থকা হৈছে। আপুনি যিহেতু এক ছাৰ্ভে চলোৱা বুলি কৈছে, মেডিকেল কলেজসমূহেই হওক বা যিসমূহ অসামৰিক চিকিৎসালয়ে হওক, সৰ্পদংশনৰ চিকিৎসাৰ ক্ষেত্ৰত কেনেকুৱা কি আপুনি দিশটো দেখা পালে, যে কিয় ব্যৱস্থা লৈছেনে চৰকাৰখনে? চাওক, মই বহু যোৱা বছৰ, তাৰ আগৰ বছৰ আৰু এই বছৰ, মই বিশেষকৈ মই এই বছৰৰ কথা কৈছোঁ যে এই বছৰ মই বহু হস্পিটেললৈ গৈছিলোঁ। যেতিয়া মই এই বছৰ গৈছিলোঁ, যোৱা 8 ছেপ্টেম্বৰ আৰু 9 ছেপ্টেম্বৰত মই গহপুৰ কনকলতা যিখন অসামৰিক চিকিৎসালয় তালৈ গৈছিলোঁ, বিশ্বনাথ যিখন মহকুমা চিকিৎসালয় তালৈ গৈছিলোঁ, মই তেজপুৰ চিকিৎসা মহাবিদ্যালয়লৈ গৈছিলোঁ, আৰু নগাঁৱৰ ভোগেশ্বৰী ফুকাননী যিখন অসামৰিক চিকিৎসালয় মই তালৈ গৈছিলোঁ। তাত গৈ মই মানে হতভম্ব, মই আচৰিত, ক'ৰবাত আপোনাৰ চিকিৎসকৰ অভাৱ, বিল্ডিং কিন্তু চবতে আছে দেই, ক'ৰবাত এণ্টিভেনম 30টা আছে, ক'ৰবাত এণ্টিভেনম আছেনে নাই তেওঁলোকে ক'বই নোৱাৰে, কেইটা আছে মানে তেওঁলোকে হিচাপ দিব নোৱাৰে। আৰু তেজপুৰ চিকিৎসা মহাবিদ্যালয়তো মই দেখিবলৈ পাইছিলোঁ যে চৰকাৰৰ ফালৰ পৰা বিশেষ কোনো সৰ্প চিকিৎসাৰ ৱাৰ্ড নাই, জৰুৰীকালীন চিকিৎসা ব্যৱস্থা, দুখন মাত্ৰ বেড আছে, দুখন বেড আছে, আৰু তেওঁলোকৰ তাত কোনো ট্ৰেইন ডক্টৰ নাই। ইয়াত মানে প্ৰশিক্ষণপ্ৰাপ্ত চিকিৎসকৰ প্ৰয়োজন, মানে এক্সপাৰ্টৰ প্ৰয়োজন, কাৰণ ইয়াত এটা টীম ৱৰ্কৰ লাগিব। কিন্তু মই 8 আৰু 9 তাৰিখে যেতিয়া এই বছৰৰ কথা কৈছোঁ, এই বছৰ যেতিয়া সৌ সিদিনা 8 আৰু 9 তাৰিখে যেতিয়া এইটো মই ছাৰ্ভে কৰিলোঁ, মই যেতিয়া গ'লোঁ, কিন্তু এটা সুখৰ কথা, ভালৰ কথা যে চৰকাৰে 11 তাৰিখ মানে এখন অৰ্ডাৰ উলিয়াই 12 তাৰিখে গহপুৰ চিকিৎসালয়ত 6জনকৈ চিকিৎসক তাত নিযুক্তি দিছে। এইটো এটা ভাল কথা, পজিটিভ সফলতা, মোৰ সফলতা, মই যি কামত গৈছিলোঁ। তাৰ পৰৱৰ্তী পৰ্যায়ত এতিয়া NHMএ এজন সুৰজিৎ গিৰি বুলি চিকিৎসক, তেওঁ এক্সপাৰ্ট হয় সৰ্পদংশনত, তেখেতে যথেষ্ট কাম কৰি আছে, তেখেতক দায়িত্ব দিছে যে সেই আপাৰ আসামৰ হস্পিটেলসমূহত আৰু পাৰিলে সমগ্ৰ অসমতে তেওঁ প্ৰশিক্ষণ দিব লাগে, নিজে গৈ প্ৰশিক্ষণ দিব লাগে চিকিৎসকসকলক, আৰু সুব্যৱস্থা কৰি দিব লাগে, মানে এই এটা টীমৱৰ্ক কৰিব লাগিব। গতিকে যি আগতে যি আছিলে, যে কেৱল অট্টালিকা আছিলে, ক'ৰবাত মেডিচিন আছিল, ক'ৰবাত নাছিল, কিন্তু আজি 8 আৰু 9 ছেপ্টেম্বৰত যিধৰণে মই চৰকাৰক হেঁচা প্ৰয়োগ কৰিলোঁ আৰু সংবাদ মাধ্যমে মোক যিধৰণে সহযোগ কৰিলে, তাৰ পৰৱৰ্তী পৰ্যায়ত সেই 10, 11, 12 তাৰিখৰ পৰা কিন্তু তেওঁলোকে যথেষ্টখিনি কাম কৰিবলৈ আগবাঢ়িছে, আৰু ই এক সফলতাৰ দিশলৈ আগবাঢ়িছে, আৰু সাধাৰণ নাগৰিকৰ পক্ষত চৰকাৰে এতিয়া কাম কৰিব বুলি মোৰ মনে ধৰে। স্বাস্থ্যখণ্ডৰ বহুত সফলতাৰ কথা কোৱা হয়, আৰু আধুনিক যুগত বিজ্ঞান প্ৰযুক্তিবিদ্যা বা চিকিৎসা বিজ্ঞানৰ বহুত উন্নতি হ'ল, কিন্তু ইমান পলমকৈ যে ধৰি লওক চিকিৎসক নিযুক্তি দিয়া পৰ্যায় পাইছেগৈ, বিভিন্ন সৰ্প দৰ্শন কৰিলে কেনেকুৱা ধৰণৰ কি চিকিৎসা কৰিব, সেই আধুনিক চিকিৎসা ব্যৱস্থা ইতিমধ্যে বহুতো উন্নত দেশসমূহ বা উন্নয়নশীল দেশসমূহত ইয়াৰ তাৰমানে প্ৰসাৰতা লাভ কৰিছে, কিন্তু অসমত ইমান পলমকৈ যি আধুনিক যি চিকিৎসা ব্যৱস্থা সৰ্পদংশনৰ, সেয়া সহজলভ্য কিয় এতিয়াও হৈ উঠা নাই? আপুনি কি চাওক চাওক, ইয়াত তাৰমানে আন্তৰিকতাৰ কথা আছে। এতিয়া মানে যে চৰকাৰ বা তাহানি দিনৰ মানে আপুনি যাৰ নাম ক'লে, এতিয়া বৰ্তমানৰ মুখ্যমন্ত্ৰী, তেওঁলোকৰতো মোৰ নালাগে যে আন্তৰিকতা আছে, তেওঁলোকে কেৱল অট্টালিকা নিৰ্মাণ কৰা, অট্টালিকা নিৰ্মাণ কৰিলে কি কি সুবিধা হয় ব্যক্তিগতভাৱে আপোনালোকে বুজিছে নিশ্চয়, বা সকলোৱে দৰ্শকেও বুজি পাব কথাটো, কিন্তু এই আন্তৰিকতাৰ অভাৱৰ কাৰণে কেৱল সৰ্পদংশনৰ চিকিৎসা ব্যৱস্থা বুলি নহয়, আন আন জৰুৰীকালীন চিকিৎসা ব্যৱস্থাটো কিন্তু এতিয়াও হেমাহি হৈ আছে। চৰকাৰে যেতিয়ালৈকে বা মুখ্যমন্ত্ৰীজনে যেতিয়ালৈকে আন্তৰিকতাৰে আগ নাবাঢ়িব,
যে তেওঁ চাব লাগিব হুৱে কি কৈছে, বিশ্ব স্বাস্থ্য সংস্থাই কি কৈছে, যে যদি কোনো সাধাৰণ নাগৰিকে যদি সুচিকিৎসা ব্যৱস্থা লাভ নকৰে তেতিয়াহ'লে মৌলিক অধিকাৰ উলংঘন আৰু মানৱ অধিকাৰ খৰ্ব। মই এজন মানৱ অধিকাৰ কৰ্মী হিচাপে মোৰ দায়িত্ব আৰু কৰ্তব্য যে সাধাৰণ মানুহে যাতে চিকিৎসাৰ সুব্যৱস্থা পায়, নহ'লে এই সাধাৰণ নাগৰিকৰ পক্ষত কোন থাকিব, যে আমাৰ দৰে ব্যক্তিয়ে এইখিনি কাম কৰিব লাগিব। এতিয়া মই দেখিছোঁ চৰকাৰৰ আৰু এটা কথা, অসম বা ভাৰতবৰ্ষত বিশেষকৈ অসমত দেখিছোঁ, অসমৰ পটভূমিত দেখিছোঁ চৰকাৰে নিজাববীয়াকৈ কাম কিছু কম কৰে মানে নকৰে। তাত কোনোবা সামাজিক কৰ্মী, কোনোবাই আন্দোলন, কোনোবাই প্ৰতিবাদ, এনেকুৱা ধৰণৰ এটা মানসিকতা আছে, এনেকুৱা ধৰণৰ হেঁচা প্ৰয়োগ কৰিলেহে আৰু মিডিয়াই চকু মেল খোৱালেহে তথাপিতো গুৰুত্ব নিদিয়ে। কিন্তু এইবাৰৰ ক্ষেত্ৰত অকণমান সুকীয়া হৈছে। মই 8 আৰু 9 ছেপ্টেম্বৰত নিজে গৈছিলোঁ। যোৱা বছৰো মই আগষ্ট মাহত লখিমপুৰ, কামৰূপকে আদি কৰি বিভিন্ন অঞ্চলৰ চিকিৎসালয়সমূহলৈ গৈছিলোঁ। আৰু এইখিনি যে ৰেণ্ডমলি যিখিনি মই কাম কৰি আছোঁ, সজাগতা বা হস্পিটেলসমূহলৈ গৈ আছোঁ, চৰকাৰৰ ওচৰত যি মিডিয়াৰ যোগেদি মই প্ৰচাৰ এটা প্ৰেছাৰ দি আছোঁ, এই সংগ্ৰামখন কৰাৰ কাৰণে বহুতে কয়, মই নিজে দাবী নকৰোঁ, কিন্তু বহুতে কয় যে ইয়াৰ এটা সফলতা আমি সাধাৰণ নাগৰিকে আমি পাম, মানে সুফল লাভ। কিন্তু আপুনি উল্লেখ কৰা কথাৰ ভিত্তিতে মই সুধিছোঁ, হয় মানে কথাটো এনেকুৱা নেকি যে বাহিৰে বৰচুৰিয়াৰ ফেৰ, ভিতৰি বোলে ঢকুৱাৰ বেৰ, অসমীয়াত এষাৰ কথা আছে, কি ক'ব এই ক্ষেত্ৰত? হয় বাহিৰে বৰচুৰিয়াৰ ফেৰ, ভিতৰি ঢকুৱাৰ বেৰ, এনেকুৱা ধৰণৰটো হয়েই। কাৰণ আপোনাৰ বহুত যি ধৰণৰ চিকিৎসক তাত থাকিব লাগে, এক্সপাৰ্ট থাকিব লাগে, সেইসমূহ নাই। যদি কোনোবা আছে তেওঁ প্ৰপাৰ ট্ৰেইন নহয়, আৰু ক'ৰবাত বেডৰ অভাৱ, ক'ৰবাত মেডিচিনৰ অভাৱ। কিন্তু আপুনি বাহিৰলৈ গ'লে, আপুনি যিটো ক'লে যে বাহিৰৰ পৰা দেখিব বৃহৎ এটা অট্টালিকা দেখিব, চমক লগা দেখিব, ধুনীয়া দেখিব, ৰং বিৰং দেখিব, তেতিয়া দেখি ভাবিব যে ইয়াত সাংঘাতিক কাৰবাৰ এটা হয়, ভাল কিবা এটা হয়। কিন্তু ভিতৰলৈ যেতিয়া আপুনি ক্ৰমান্বয়ে সোমাই যাব, তাত কোনো সুবিধাসমূহ নাই। গতিকে আপুনি যিটো কথা কৈছে, বৰ্তমানো কিন্তু বাহিৰে মানে বৰচুৰিয়াৰ ফেৰ আৰু ভিতৰি ঢকুৱাৰ বেৰ, এইটো কিন্তু চলি আছে। হয়, কিন্তু এই ক্ষেত্ৰত এটা কথা কিন্তু উল্লেখ কৰিব লাগিব যে ৰাজ্যৰ স্বাস্থ্যমন্ত্ৰীয়ে হওক, কেশৱ মহন্ত বা মুখ্যমন্ত্ৰীয়ে হওক, তেওঁ কিন্তু এটা কথা দাবী কৰিছে যে বিজেপি চৰকাৰ অহাৰ দিনত স্বাস্থ্যখণ্ডৰ যি আন্তঃগাঁথনি, এতিয়া যিসমূহ মেডিকেল কলেজ, এতিয়া আগতে পূৰ্বতে 5খন নে 6খন আছিল, আৰু এতিয়া নতুনকৈ বহুকেইখন সংযোজন ঘটিল, লখিমপুৰ মেডিকেল কলেজেই হওক বা অন্যান্য নগাঁওতো যুঁজা চলাই আছে, এই ক্ষেত্ৰত এই যিসমূহ আপোনাৰ মেডিকেল কলেজ, তাত সৰ্পদংশনৰ যিটো চিকিৎসা ব্যৱস্থা, সেয়া কেনেকুৱা হৈ থকা বুলি আপুনি অনুভৱ কৰে, কি ক'ব আপুনি? আৰে আপুনি সৰ্পদংশন বুলিয়েই নহয়, আন আন যি ধৰণৰ জৰুৰীকালীন ব্যৱস্থা, এইসমূহো ইমান সুন্দৰ ব্যৱস্থা কিন্তু নাই। আৰু বিশেষকৈ মই যোৱা বছৰ যেতিয়া মই লখিমপুৰত এই বিষয়ে ধৰিছিলোঁ, তাৰ 6 দিন নে 7 দিন পিছত নে 5 দিনৰ পিছত এটা সৰুকৈ ৱাৰ্ড এটা ঠিক কৰা বুলি শুনিছোঁ, কিন্তু নিজে মই প্ৰত্যক্ষ কৰা নাই, মই যোৱা হোৱা নাই তালৈকে, যে সৰ্পদংশনৰ ওপৰত তেওঁলোকে এণ্টিভেনম আৰু চিকিৎসা কৰ্মী তাত সাজু কৰি ৰাখিছে বুলি মোক জানিবলৈ দিছে। কিন্তু মই যেতিয়া আকৌ সিদিনাখন আহি তেজপুৰ চিকিৎসা মহাবিদ্যালয়ত সোমালোঁ, তেতিয়া তেওঁলোকে ক'লে যে আমাৰ 2খন বিচনা আছে, যে 2খন বিচনা আছে, কিন্তু আমাৰ কোনো প্ৰশিক্ষণপ্ৰাপ্ত টীম নাই, তাৰমানে টীমৱৰ্কৰ প্ৰয়োজন। কাৰণ তাতে বহুত কথা আছে, যে কাৰোবাক সৰ্পদংশন কৰিলে কেনেকৈ তেওঁক হস্পিটেললৈ আনিব, আৰু কি হ'ব আপোনাৰ এই মানে কিমান সময় পাব চিকিৎসা কৰিবলৈ, এণ্টিভেনম কিমানটা প্ৰয়োগ কৰিব লাগে, কোনোবাই বহুত চিকিৎসকেতো 2-3টা কৰিব লাগে বুলি জানে, কিন্তু 2-3টা নহয়, অতি কমেও 20টা দিব লাগে, আপুনি জানেনে নাজানে নাজানো, কিন্তু 20টা দিব লাগে, 50টা এণ্টিভেনম দিও মানুহক জীয়াই তুলিছে, ৰেকৰ্ড আছে দেই, মই ৰেকৰ্ডৰ ওপৰত কথা কৈছোঁ, মানে এটা তেওঁলোকৰ টাইম থাকে, তাৰমানে মানে যেতিয়া বিষটোৱে ক্ৰিয়া কৰিব 1 ঘণ্টা সময় থাকিব, সেই সময়খিনি ভিতৰতে চিকিৎসা কৰিব লাগিব, আৰু যিমান পাৰে ডক্টৰজনে ডিচাইড কৰিব, আৰু চিকিৎসকজন সাহসী হ'ব লাগিব আৰু আন্তৰিকতাৰে কাম কৰিব পৰা চিকিৎসক, তেওঁ চাকৰি কৰিম বুলি অহা চিকিৎসক হ'লে নহ'ব, তেওঁ নিজে শিকিবলৈ, জানিবলৈ, সেৱা আগবঢ়াৰ মনোভাৱ থাকিব, আৰু চেলেঞ্জ হিচাপে ল'ব লাগিব, আৰু তেওঁ কিন্তু প্ৰশ্ন
প্ৰচণ্ড সাহস লাগিব সেই কামখিনি কৰিবলৈ তেতিয়াহে এজন মানুহক জীয়াই তুলিব পাৰিব জীৱিত কৰি তুলিব আৰু তেওঁক জানিব লাগিব কাৰণ তেওঁ জনাৰ ইচ্ছা থাকিব লাগিব সেইকাৰণে মই আন্তৰিকতা বুলি শব্দটো কৈছোঁ তাৰ কাৰণে কিন্তু প্ৰযুক্তিবিদ্যা উন্নত হ'ব লাগিব প্ৰযুক্তিবিদ্যা উন্নত হ'ব লাগিব ইনফ্ৰাষ্ট্ৰাকচাৰ লাগিব যদি তাত আপোনাৰ ৱাৰ্ডত বিশেষ সুবিধা নাথাকে যদি মেডিচিন পৰ্যাপ্ত নাথাকে অকল এণ্টিভেনম এণ্টি স্নেক ভেনমৰ কথা আমি কওঁ অকল এণ্টি স্নেক ভেনম থাকিলেও নহ'ব যদি কেনেবাকৈ ৰিয়েকশ্যন হয় যদি মানে বিষাক্ত সাপে যদি তেওঁক বাইট কৰা নাই কামোৰা দৰ্শন কৰা দংশন কৰা যদি নাই তেতিয়াহ'লে যদি স্নেক এণ্টি স্নেক ভেনম দিয়াৰ পাছত যদি বেলেগ যদি পাৰ্শ্বক্ৰিয়া হয় সেইটো নিয়ন্ত্ৰণৰ কাৰণেও মেডিচিন থকাৰ দৰকাৰ আৰু এই চিকিৎসকজনে জানিব লাগিব যে কি প্ৰয়োগ কৰিব এই গোটেইখিনি এটা এটা ছিষ্টেমত যাব গতিকে এই ছিষ্টেম ক'ৰবাত এখন বা দুখন হস্পিটেলৰ বাহিৰে এই শিৱসাগৰ ডিমৌ হস্পিটেলৰ বাহিৰে কিন্তু অসমত এই ধৰণৰ মানে চৰকাৰী চিকিৎসালয়ত কিন্তু হৈ উঠা পৰিলক্ষিত হোৱা নাই বা দেখা পোৱা নাযায় ব্যৱস্থা গ্ৰহণ কৰিব লাগে চৰকাৰী ক্ষেত্ৰত চৰকাৰে এতিয়া কৰিবলৈ আগবাঢ়িছে চৰকাৰে মই 8 আৰু 9 ছেপ্টেম্বৰত যি ধৰণে মই হস্পিটেলসমূহলৈ গৈছিলোঁ তেতিয়া প্ৰায় এতিয়া তেওঁলোকে 10-11 তাৰিখমানৰ পৰা ইনষ্ট্ৰাকশ্যন দিছে NHMৰ পৰা দিছে যে মানে এই যিজন আমাৰ এক্সপাৰ্ট এজন ডক্টৰ আছে চিকিৎসক আছে আপাৰ আসামত সুৰজিৎ গিৰি ন তেখেতক দায়িত্ব দিছে তেখেতে এতিয়া কাম কৰিব এইকেইদিন মোৰ লগত যোগাযোগত আছে ময়ো তেওঁলোকৰ যোগাযোগত আছোঁ আমি বিচাৰোঁ যে সাধাৰণ জনতাৰ মাজত সজাগতাৰ সৃষ্টি হওক যাতে সৰ্প দংশন কৰিলে চিকিৎসালয়লৈ যাব লাগে কোনটো সৰ্প কেনেকুৱা বেজ তান্ত্ৰিকৰ ওচৰলৈ যাব নালাগে ভূৰ বা কিবা নাও বনাই নদীত উটুৱাই দিব নালাগে এইবিলাকৰ ওপৰত মই সজাগতা কৰি আহিছোঁ আৰু সেই চিকিৎসক গিৰি যিজন চিকিৎসক তেওঁ মনে প্ৰাণে আন্তৰিকতাৰে কিন্তু চিকিৎসা কিন্তু মই এটা কথা ক'ব লাগিব স্বাস্থ্যখণ্ডতে হওক বা অন্যান্য খণ্ডতে হওক কিছুমান চমক সৃষ্টি কৰিবৰ কাৰণে কিছুমান পদক্ষেপ লয় কিন্তু সেয়া সুদূৰপ্ৰসাৰী হৈ নুঠে বা ভৱিষ্যতে যাতে সেইখিনি পৰ্যায়ক্ৰমে উন্নতি হয় যি পদক্ষেপ লয় উন্নতি হৈ গৈ থকা সেয়া কিন্তু খুব কমহে দেখিবলৈ পায় কিছুমান অলপ সময়ৰ কাৰণে কিছুমান পদক্ষেপ ল'লে সেয়া হঠাৎ যেন চমক এটা সৃষ্টি কৰি দিলে কিন্তু সেয়া সুদূৰপ্ৰসাৰী নহয় বা ভৱিষ্যত সুপৰিকল্পনাৰ অভাৱৰ বাবে আধাতে কিন্তু বন্ধ হৈ যায় কিছুমান পদক্ষেপ কি ক'ব আপুনি যিদৰে এতিয়া প্ৰশ্নটো কৰিছে হয় কেইবাজনো সাংবাদিকে মোক কৈছে যে দাদা আপুনি 8 আৰু 9 তাৰিখে ধৰিলে চৰকাৰে 11-12 তাৰিখে এইটো উলিয়াই দিলে আৰু গহপুৰত 6 জনকৈ চিকিৎসক দিলে আৰু বাকীসমূহত তেওঁলোকে ট্ৰেইনিং দিব সৰ্পদংশনৰ সুব্যৱস্থা কৰিব চিকিৎসাৰ সুব্যৱস্থা কৰিব কিন্তু আপুনি যিটো প্ৰশ্ন মোক কৰিছে ছেম তেওঁলোকে কৰিছে তাৰমানে আপুনি আকৌ সময়ে সময়ে এনেকুৱা প্ৰেছাৰ ক্ৰিয়েট কৰি থাকিব লাগিব নেকি তেওঁলোকক চৰকাৰ সোঁৱৰাই থাকিব লাগিব নেকি আকৌ দুবছৰৰ পিছত আকৌ এইটো এনেকুৱা হ'ব নেকি যে আকৌ তেওঁলোকে মানে ব্যক্তিগত চিকিৎসালয়লৈ মানে এই ৰোগী দৌৰিব লাগিব নেকি বা আৰু এটা ডাঙৰ কথা দেই ৰেফাৰ মানসিকতা ৰেফাৰ তো মই হস্পিটেলবিলাকত যেতিয়া যাওঁ আৰু বোলে এতিয়া হেনো এই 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 যিটো ছিষ্টেম চিকিৎসা ব্যৱস্থাৰ ছিষ্টেম অল ইণ্ডিয়া লেভেলত হেনো হেনো দেই মই নিজে পঢ়ি চোৱা নাই মোক চিকিৎসকে কৈছে ডাঙৰ চিকিৎসকে কৈছে বা কোনোবা মেডিকেল কলেজৰ প্ৰিন্সিপালে মোক কৈছে যে ৰেফাৰৰ বোলে ছিষ্টেমে কৰিছে হেন নীতি নিয়মে বোলে আছে তুমি বোলে যিমান পাৰা ৰেফাৰ কৰা বোলে ডাঙৰ ডাঙৰ হস্পিটেলত ৰেফাৰ কৰা ব্যক্তিগত খণ্ড ব্যক্তিগত খণ্ড বুলি তাত উল্লেখ নাই কিন্তু ৰেফাৰ শব্দ বুলি আছে তাৰমানে ক'লৈ ৰেফাৰ কৰিব ব্যক্তিগত খণ্ডলৈ কৰিব তাৰমানে এইটো চিকিৎসা মানুহৰ অৱস্থা দেখোন একেবাৰে পয়া লগা অৱস্থা আৰু মানুহৰ স্বাস্থ্যক লৈ পেলাই হেতালি খুলিছে ই মৌলিক অধিকাৰ মানুহৰ মানৱ অধিকাৰ খৰ্ব কৰিছে মই বাৰে বাৰে ক'ম তাৰমানে ৰেফাৰ যদি হয় তাৰমানে এইটো ব্যৱসায় ব্যৱসায় এটা কথা যে প্ৰাইমাৰী এখন হস্পিটেলত যদি কাৰোবাক লৈ যায় তাত ব্যৱস্থা নাথাকে তাৰ পৰা ৰেফাৰ কৰিব লাগে কিন্তু এখন যদি মেডিকেল কলেজেও যদি কেতিয়াবা কাৰোবাক ৰেফাৰ কৰিব লগা হয় তেতিয়াতো আপোনাৰ কি ক'ব আৰু যদি 200 বেডেডে যদি মানে এনেকুৱা ধৰণৰ যদি চিকিৎসা কৰিব নোৱাৰে তেতিয়াহ'লে এনেকুৱা হস্পিটেল থকা আৰু নথকাৰ কিবা আছে জানো কিবা কথা একো নাই গতিকে আপোনাৰ যিটো প্ৰশ্ন যে হয় আমি মই বিশেষকৈ মই নজৰ ৰাখিম মই অসমত এই ধৰণৰ চিকিৎসাৰ ওপৰত মই বহুত বেছি গুৰুত্ব দিছোঁ ই মানুহৰ মৌলিক অধিকাৰ খৰ্ব কৰিছে মানুহৰ এইটো কি কয় মানৱ অধিকাৰ খৰ্ব কৰিছে ইয়াৰ ওপৰত মই সকলো নাগৰিকৰ স্বাস্থ্যৰ প্ৰতি লক্ষ্য ৰাখি ইয়াৰ ওপৰত মই কাম কৰি আহিছোঁ কৰি যাম আৰু আশা ৰাখিছোঁ
আহিছো প্রথমে নিরাশ নহও যে আশা রাখিছো বহুত বছর পিছত আপনি ভাবি চাওক স্বাধীনতার আজি অমৃত বর্ষ চলি আছে এই অমৃতর নামত বহুত কিবা কিবি হয়েছে পঁচাত্তর বছর হয় না অমৃতর নামত তো বহুত কিবা কিবি হয়েছে গছপুলি রোয়াকে আরম্ভ করে এইবিল বারো ভাল কথা কিন্তু তাতো বহুত কথা আছে বিশ্ব অভিলেখ আমি বিশ্ব অভিলেখ করবলে নগৈ আমি যাতে সাধারণ নাগরিকর সুস্বাস্থ্য সু ব্যবস্থার প্রতি আমি লক্ষ্য রাখি যাতে আমি কামবিল করো এইটার উপর আমি গুরুত্ব প্রদান করা উচিত আপনার কথার উপরে কিন্তু একটা প্রশ্ন উত্থাপিত হয়েছে হয় ক এতিয়া সরকার কোনোবাখিনিত হয়তো নিশ্চয়কৈ চূড়ান্ত বিফল বলে কব লাগিব জনতার মাজত সজাগতা সৃষ্টি করে আজি যদি সজাগতা সৃষ্টি হলহেতেন তেতিয়া জুনাইদরে আপনি ঘটনা কলে আর কিছুদিন আগতে মই আর একটা ঘটনা পাইছিলো তেনেকে কলর ভূর সাজি পেলায় এগারী কিশোরী আর জুনাইটো সেই ঘটনাটো এজন মানুষ তেনেকে উটুয়াই দিছে নদীর খুঁটত এনেকুয়া ধরনের কামবিলাক আসলতে সরকারে অন্ধবিশ্বাসের বিরুদ্ধে যি পদক্ষেপ লব লাগিছিল সেয়া লওয়াত চূড়ান্তভাবে বিফল হওয়ার বাবে আজি জনসমাজত এনেকুয়া ধরনের ঘটনাব ঘটি আছে নাকি বা আৰু এটা কথা কিন্তু এখানে উল্লেখ করব লাগবে অভিযোগে দেই মূল কথা নহয় যে ধর্মান্ধতাক এই বিজেপি সরকারখানে বেশিকে প্রশ্রয় দিয়া বলেও বিজেপি ভক্ত সকলে এই ক্ষেত্রে ধর্মান্ধতাক বেশি করাল গ্রাসত যেন এতিয়াও ডুব গৈ আছে যার কারণে সাধারণ শ্রেণীর মানুষের মাজলে অন্ধবিশ্বাসের বিরুদ্ধে যে সজাগতা সেয়া গৈ নাপায়গে আজিও সর্বদংশনের পিছত মানুষ ভূরত উটুয়াই দিয়ার এক অবস্থা বা পরিবেশ হয়েছে কি কব রাইট এতিয়া তার মানে কি হয় অন্ধবিশ্বাসের আপনি কথা কলেতো ইয়াত ডাইনির নামত যে হত্যা নির্যাতন তার কথাটো আহিব এতিয়া যে সকল জ্যেষ্ঠ সাংবাদিক জনা শুনা লোক তেওঁলোকে মোক কয় দিব্যজ্যোতি ইন্টারভিউত কয় দিব্যজ্যোতি তুমি এতিয়া কোয়া বা আপনি কোক যে পূর্বর তুলনাত ডাইনির নামত হত্যা রুট বা নির্যাতন রুট হয়েছে নাই তার মানে অন্ধবিশ্বাস কমিছে কিন্তু মূল উত্তর কি ডাইনির নামত যে হত্যা নির্যাতন আমার দরে ব্যক্তিয়ে যি ধরনের কাম করে আছো সংবাদ মাধ্যমে যি আমার যি সহযোগ করে আছে তার ফলত ডেফিনেটলি কমিছে কিন্তু ভারতবর্ষত আর অসমত এটা বস্তু বৃদ্ধি হয়েছে এইটা হয়েছে কি অন্ধবিশ্বাস কিন্তু বৃদ্ধি হয়েছে অন্ধবিশ্বাসক কিন্তু আমার দরে ব্যক্তিয়ে রুট করিব পৰা নাই চন্দ্রলৈ যান পঠিয়াওতেও মন্দিরত এই কিবা পূজা অর্চনা করা হয়েছে আর চিকিৎসকে হোক বা বিজ্ঞানীয় হোক ভগবানের কথা কয় কিয় কয় সেইবিল ভিতর কথাবিল আমি জানো মই বুঝি পাও কিয় কয় কম নেকি কিয় কয় এই কারণে কয় তেওঁলোকে যদি মিশনত ফেইল হয়ে যায় এজন যদি চিকিৎসা কর্মী যদি কোথাও ফেইল হয়ে যায় তেতিয়া ভগবানের উপর দিব হয় না নয় এই নিজক বসাবর কারণে আত্মপক্ষর সমর্থনত এই ধরনের কথাবিল কয় কিন্তু সাংঘাতিক ধরনে ধর্মান্ধ হয়েছে যিকোনো ধর্ম দেই মই অকল কেবল হিন্দু বলে কোৱা নাই যে হিন্দু হোক খ্রিস্টান হোক ইসলাম হোক ধর্মান্ধ হয়েছে ধর্মর পিছত চূড়ান্তভাবে অন্ধ মানুষবিল আর ই কিন্তু সাংঘাতিক বেয়া হয়েছে আর অন্ধবিশ্বাস বাড়িছে আর এই উচতনিমূলক হয়েছে উচতনিমূলক হওয়ার কারণে চিকিৎসালয় আর চিকিৎসকর কাশলে নগৈ পেলায় কলে যায় বেজ তান্ত্রিকর ওসর যায় মন্দিরলে যায় তাতেই গেলে সকলো ভাল হল মানে বহুত দেখো লড়ছলী বেমার হলে কোবা মন্দিরত গিয়ে সেবা করে থাকে মন্দিরত সেবা করে থাকলে তো চিকিৎসালয়ের কিবা প্রয়োজন আছে নাকি তার মানে চিকিৎসালয়ের প্রয়োজনে নাই সরকারে ইমান বৃহৎ বৃহৎ পুঁজি খরচ করে অট্টালিকা ইনফ্রাস্ট্রাকচার চিকিৎসকর ইমানখিনি প্রডাকশন করা কোনো প্রয়োজনে নাই আছে নাকি তেতিয়াহলে অন্ধবিশ্বাসের করাল গ্রাসত কিন্তু এতিয়াও আছে আর আপনি যেটা কৈছে যে বিজেপি সরকারের দিনত অন্ধবিশ্বাস হ্রাস হওয়া নাই বৃদ্ধিহে হয়েছে এই কিন্তু কথাটো কিন্তু হয় এটু একেবারে নৎসাত করব নি ধর্মান্ধতার কবালত কিন্তু এতিয়াও ভারতবর্ষ আর অসম কিন্তু আছে তেতিয়াহলে দেখুন এনেকুৱা ধরনের নৈত উটুয়াই দিয়া ঘটনা ঘটিয়ে থাকবে রাইজের ওচৰলৈ না যাবগে অন্ধবিশ্বাস না না আমার দরে ব্যক্তি আপনাদের চেষ্টা করে আছে সরকারের ফল যদি এক বৃহৎ প্রচেষ্টা আরে সরকারে এনে ধরনের অন্ধবিশ্বাসের বিরুদ্ধে মাজতে কিছু সাইন্টিফিক টেম্পারামেন্টর কাম করা হয়েছিল সজাগতামূলক
কাৰ্যসূচী হাতত লোৱা হৈছিল কিন্তু এতিয়া তেওঁলোকে বহুত ধৰণৰ অফিচাৰ বা এনেকুৱা বৃহৎ যিসকলৰ হাতত পাৱাৰ থাকে তেওঁলোকে এইবিলাক হাঁহে এইবিলাক বোলে কামৰ বস্তু নহয় তাৰ মানে তেওঁলোকে কোনোবা মন্দিৰ কোনোবা বাবাৰ পিছত দৌৰি থাকিব পঢ়া শুনা কৰাৰ পাছত সেইবিলাক ভাল কথা কিন্তু আমি যদি চাইণ্টিফিক টেম্পাৰামেণ্ট বিজ্ঞানসন্মতভাৱে যদি আমি কাম কৰোঁ মানুহক যদি সজাগ কৰোঁ তেতিয়াহ'লে এইবিলাক কাম নাইকিয়া কাম বুলি কয় গতিকে আপোনালোকে ভাবি চাওক অসমৰ ৰাইজে ভাৰতবৰ্ষৰ ৰাইজে ভাবি চাওক যে কেনেকুৱা মানসিকতাৰ মানুহৰ কবলত কৰাল গ্ৰাহত আমি পৰিছোঁ কিমান অন্ধ কিমান পিছপৰা কিমান ধৰ্মান্ধ মানুহে আমাক শাসন কৰি আছে গতিকে ইয়াৰ পৰা কিন্তু আমি মুক্ত হ'বলৈ হ'লে আমাৰ সাধাৰণ ৰাইজ কিন্তু সজাগ হ'ব লাগিব মানৱ সভ্যতা মানৱ সমাজ সজাগ হ'ব লাগিব আৰু সজাগ হৈ অন্ধবিশ্বাসৰ বিৰুদ্ধে কিন্তু যুঁজ দিব লাগিব আৰু সৰ্পদংশনৰ দৰে এই আজিৰ এই আন্তঃৰাষ্ট্ৰীয় সৰ্পদংশন যি সজাগতা দিৱস এই সজাগতা দিৱসৰ কিন্তু তেতিয়াহে আমি এটা ইয়াত কিবা মূল্য আমি বিচাৰি পাম হয় সময় কমি আহিছে একেবাৰে শেষত সুধিছোঁ আজি যিহেতু আন্তঃৰাষ্ট্ৰীয় সৰ্পদংশন সজাগতা দিৱস হয় গতিকে যিসকল স্বাস্থ্যকৰ্মী আছে বা যিসমূহ চিকিৎসক আছে সৰ্পদংশনৰ চিকিৎসাৰ লগত জড়িত বা যিসকল ৰাইজ আছে সৰ্পদংশনৰ মৃত্যু শূন্য কৰি তুলিবলৈ বা শূন্য হ'বলৈ আপোনাৰ কিবা পৰামৰ্শ তেওঁলোকলৈ থাকিব নেকি আজি এই বিশেষ দিনটোত কি আছে আছে ডেফিনেটলি আছে প্ৰথমতে আছে সাধাৰণ নাগৰিকলৈ যে কাৰোবাৰ যদি কিবা সৰ্পই দংশন কৰিছে ততালিকে আজিকালি সকলোৰে মোবাইল থাকে ফটো এখন উঠাওক আৰু মানুহজনক কষ্ট নোপোৱাকৈ একো বান্ধিব নালাগে তেওঁক লৈ আহক চিকিৎসালয়লৈ লৈ আহক লৈ আহোঁতে তেওঁক আৰামদায়কভাৱে লৈ আহক আৰু মানুহজনক যথেষ্ট সাহস দিয়ক কাৰণ সাহস লাগিব তেওঁক ভয় খুৱাব নালাগিব প্ৰথম কথা দ্বিতীয় কথাটো যিসকল চিকিৎসক আছে সেই হস্পিটেলসমূহত 100 বেডেড 200 বেডেড যিসকল অসামৰিক চিকিৎসালয়সমূহত চিকিৎসক আছে প্ৰত্যেকেই আন্তৰিকতাৰে ইয়াৰ ওপৰত জানিবলৈ আৰু বুজিবলৈ চেষ্টা কৰক যিসকলে ট্ৰেইনিং লোৱা নাই প্ৰশিক্ষণ লোৱা নাই তেওঁলোকে ট্ৰেইনিং লওক আৰু তেওঁলোকে তৈয়াৰ কৰক যে এটা টীম নাৰ্ছকে আদি কৰি এটা টীম তৈয়াৰ কৰি পিনি সু চিকিৎসা ব্যৱস্থা কৰক যদি এণ্টিভেনম কোনোবা হস্পিটেলত কমকৈ আছে ছাপ্লাই যদি কম আছে চৰকাৰক হেঁচা প্ৰয়োগ কৰি যেনেধৰণে তেওঁলোকে ছাপ্লাইটো লাভ কৰিব লাগে সেই উপযুক্ত ছাপ্লাইটো লোৱাৰ ব্যৱস্থা কৰক আৰু তেওঁলোকৰ ইয়াৰ লগতে পাৰ্শ্বক্ৰিয়াৰ কাৰণে যিখিনি মেডিচিনৰ প্ৰয়োজন সেই মেডিচিনখিনি লগত ৰাখক আৰু এটা ৱাৰ্ড তৈয়াৰ কৰক প্ৰতিখন হস্পিটেলে কৰক চৰকাৰৰ লগত তেওঁলোকে যোগাযোগ কৰক আৰু আমি সজাগতা সৃষ্টিৰ কাৰণে মোৰ দৰে ব্যক্তি আছোঁ সাধাৰণ ৰাইজৰ মানে আমি সহায় কৰিম চিকিৎসককো সহায় কৰিম যদি কিবা তেওঁলোকক কিবা প্ৰয়োজন হয় আমাৰ লগত বা মোৰ লগত যোগাযোগ কৰক তেতিয়া ডেফিনেটলি এই ক্ষেত্ৰত সহায় কৰিম আৰু আমি টাৰ্গেট লোৱা হৈছে যে 2025 চনৰ ভিতৰত অসমেই হওক ভাৰতবৰ্ষই হওক সমগ্ৰ পৃথিৱী জুৰি যিমান পাৰোঁ কম মানে মৃত্যুৰ সংখ্যা যাতে আমি হ্ৰাস কৰিব পাৰোঁ সৰ্পদংশন তাৰ ওপৰত আমি সকলোৱে মিলি কাম কৰিব লাগিব তাৰ লগতে লাগিব আমাক সংবাদ মাধ্যমৰ সহযোগিতা আৰু সাধাৰণ নাগৰিকৰ আমাক সহযোগিতাৰ আমাৰ প্ৰয়োজন আছে হয় নিশ্চয়কৈ সংবাদ মাধ্যমৰ বাৰু এই ক্ষেত্ৰত যি সজাগতা সৃষ্টি সেই ক্ষেত্ৰত নিশ্চয়কৈ আপোনালোকৰ লগত সহযোগিতা আছে আগতেও আছিল এতিয়াও থাকিব আপুনি ইমানখিনি বহুমূলীয়া সময় আমাক দিলে তাৰবাবে আপোনাক আমি ধন্যবাদ জনাইছোঁ নিশ্চয়কৈ তেওঁ যিকেইটা কথা ইতিমধ্যে উল্লেখ কৰিলে প্ৰথম কথা মানুহৰ মাজত সজাগ আৰু সতৰ্কতা লাগিব আৰু তেতিয়া নিশ্চয়কৈ সৰ্পদংশনৰ ফলত যি মৃত্যু সেয়া শূন্য কৰিব পাৰিব আৰু তেওঁলোকে উল্লেখ কৰিলে যে 2025 চনৰ ভিতৰত সমগ্ৰ পৃথিৱীতেই ভাৰততে হওক বা অসমতে হওক বা সমগ্ৰ পৃথিৱীতে সৰ্পদংশনৰ ফলত মৃত্যু যাতে শূন্য কৰিব পাৰে তাৰ বাবে তেওঁলোকে প্ৰচেষ্টা হাতত লৈছে মানুহৰ মাজৰ পৰা অন্ধবিশ্বাসৰ যি কৰাল গ্ৰাসৰ পৰা মুক্ত কৰাৰ বাবে তেওঁলোকে পদক্ষেপ হাতত লৈছে কিন্তু তেওঁলোকে অকলে নিজাববীয়াকৈ যি পদক্ষেপ লৈছে সেয়া পৰ্যাপ্ত হয় জানো চৰকাৰৰ এই ক্ষেত্ৰত কিন্তু সহায় সহযোগিতাৰ নিশ্চয়কৈ প্ৰয়োজনীয়তা আছে আৰু তেতিয়াহে বহলভাৱে ৰাইজৰ মাজত থকা যি অন্ধবিশ্বাস সেই অন্ধবিশ্বাসৰ কৰাল গ্ৰাসৰ পৰা কিন্তু তেতিয়াহে মুক্ত কৰিব পাৰিব আৰু সৰ্পদংশনৰ ফলত মানুহৰ যি মৃত্যু হয় বা মৃত্যু হোৱাৰ পিছত
তেওঁক নৈত এখন ভূৰত উটুৱাই দিয়া হয় বা জৰা ফুকা কৰা হয় বেজৰ ওচৰলৈ নিয়া হয়, কিন্তু তাৰ পৰিৱৰ্তে এটা চিকিৎসালয়লৈ নিয়ে। তাৰ বাবেও কিন্তু প্ৰযুক্তিবিদ্যা যি চিকিৎসা পদ্ধতি তাত কিছু উন্নয়নৰ নিশ্চয়কৈ প্ৰয়োজনীয়তা আছে। পুনৰবাৰ আপোনাক আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু এনেধৰণৰ যি বিশ্লেষণাত্মক যি বা বতৰি হওক বা সাক্ষাৎকাৰেই হওক বা নিৰপেক্ষ যি কথা বতৰাসমূহ হওক বা চৰ্চাই হওক, তাৰ বাবে আপোনালোকে নৰ্থ ইষ্ট নাও চাব আৰু ৰাইজৰ সহায় সহযোগিতা নিতান্তই আমাক প্ৰয়োজনীয়। আৰু নৰ্থ ইষ্ট নাও যি ইউটিউব চেনেল সেইটো আপোনালোকে ছাবস্ক্ৰাইব কৰি দিব, নৰ্থ ইষ্ট নাও ভিডিঅ' আৰু নৰ্থ ইষ্ট নাও ফেচবুক পেজ আপোনালোকে ফ'ল' কৰিব, লাইক কৰিব আৰু আমাক স্বতন্ত্ৰভাৱে যাতে ৰাইজৰ পক্ষত থাকি আমি যাতে কথা কৈ যাব পাৰোঁ তাৰ বাবে আপোনালোকে আমাক সহায় সহযোগিতা আগবঢ়াওক বুলি আমি আশা কৰিছোঁ। আৰু ইয়াৰ লগে লগে মই কল্পজ্যোতি শইকীয়া আৰু মোৰ সতীৰ্থ ভিডিঅ' জাৰ্ণেলিষ্ট পাৰ্থপ্ৰতিম বৰদলৈয়ে বিদায় লৈছোঁ। ধন্যবাদ।